মৰ্নিং এভৰিবডি, মই মাধৱ, আপোনালোকক মই এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এষাৰ কথা আছে, কৰ্মহে ধৰ্ম। মহান মনীষীয়ে কৈছিল, তুমি যদি দুহাতেৰে আজুৰিব নাজানা, দুহাতেৰে আজুৰিব নিবিচাৰা, তেনেহ'লে তুমি খাবলৈ বিচাৰিব নালাগে। অৰ্থাৎ তুমি যদি কৰ্ম নকৰা, তেনেহ'লে তোমাৰ খাদ্য বিচৰাৰ অধিকাৰ নাই। সেইকাৰণে যিহেতু নেকি জীয়াই থাকিবলৈ হ'লে খাই থাকিব লাগিব, আৰু যে কাম নকৰিলে খাবলৈ খোজাৰ অধিকাৰ নাই বুলি মই নিজে কৈছোঁ আজি। সেইটো কাৰণে ৰাতিপুৱাই আহি পিনি বাৰীত অলপ কাম লাগিছোঁ। এয়া দেখিছে বাৰীত সাঁচি পুলি, আছে বুলি অসমৰ বিভিন্ন জেগাত আছে যদিও বহুখিনি জেগাত এই খেতিটো নহয়। অৰ্থাৎ আগৰ বুলি কোৱা হয় ইয়াৰ নাম, সাঁচি খেতিটো প্ৰায়খিনি জেগাত নহয়। আমাৰ এই ছাইডে উজনি অসমৰ ফালে ইয়াৰ হেৰিটো প্ৰভাৱটো বেছি, আমগুৰি, শিৱসাগৰ আমগুৰি নামটি তেনেকৈ এইফালে ইয়াৰ প্ৰভাৱটো বেছি। ইয়াক আপোনালোকক মোৰ আগৰটো ভিডিঅ'ত দেখা কৈছিলোঁ যে আমাৰ কঠীয়া পৰা হ'ল, কিন্তু আপোনালোকক খবৰ দিবলৈ নহ'লে এয়া আপোনালোকে দেখিছে কঠীয়া পৰা হৈ আছে। ৰুবৰ সময়ত আপোনালোকক খবৰ দিবলৈ চেষ্টা কৰিম। আপোনালোকে আহিব কৈছিলোঁ আগৰটো ভিডিঅ'ত যে ধেমালি কৰিম, আমি ফূৰ্তি কৰিম। আপোনালোকে মোৰ প্ৰথমটো ভিডিঅ' যিদৰে মৰম দিলে, যেনেদৰে আদৰি ল'লে, সঁচাকৈ আপোনালোকক মই ধন্যবাদ জনাইছোঁ। আৰু আশা কৰিছোঁ এইটো ভিডিঅ' সেই আগৰ ভিডিঅ'টোৰ দৰে যাতে আপোনালোকে মৰম দিয়ে, আদৰি লয়, তাকে মই আশা কৰিলোঁ। আজিলৈ ইমানতে এই ভিডিঅ'টো সামৰিছোঁ। পুনৰ লগ পাম আন এদিন নতুন।